নলবাৰীৰ বিজ্ঞানীয়ে আমেরিকাত নাক কান কাটিলে অসমীয়া। নলবাৰীৰ এগৰাকী বিজ্ঞানী, নলবাৰীৰ এগৰাকী সুসন্তান আৰু এই সুসন্তানৰ অপকৰ্মই এতিয়া তীব্র প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। নলবাৰীৰ এগৰাকী সুযোগ্য সন্তানৰ এই অপকৰ্মই সকলোৰে চকু কপালত তুলিছে। আমেরিকাত গৈ অসম সন্তানে নাক কান কাটিলে অসমীয়াৰ। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ। ডিজিটেল লাইভত এনেকুৱা এটা বিষয়ে লৈ আহিছো, এগৰাকী বিজ্ঞানী, অসমৰ এগৰাকী প্ৰতিষ্ঠিত বিজ্ঞানী, বৰ্তমান আমেৰিকাত প্ৰতিষ্ঠিত এইগৰাকী বিজ্ঞানীয়ে প্ৰতাৰণা, লুণ্ঠন, জালিয়াতিৰ এক ইতিহাস, এক যেন পৃষ্ঠাই পৃষ্ঠাই ইতিহাস ৰচনা কৰিছে জালিয়াতিৰ, তেনেকুৱা এটা প্ৰবঞ্চনা জালিয়াতিৰ তথ্য এই মুহূৰ্তত উন্মোচিত হৈছে, য'ত নেকি 250 নিযুত ডলাৰৰ জালিয়াতিৰ নাম সাঙুৰ খাইছে, 250 নিযুত ডলাৰৰ কেলেংকাৰীত নাম সাঙুৰ খাইছে এইগৰাকী নলবাৰীৰ সন্তান, অসমৰ সন্তান, অসমৰ বিজ্ঞানীৰ নাম। নলবাৰীৰ সমাৰকুচিৰ এইগৰাকী বিজ্ঞানী আৰু এই বিজ্ঞানীগৰাকীৰ নাম হৈছে, আমি আপোনালোকক জনাব বিচাৰিছোঁ, এই বিজ্ঞানীগৰাকীৰ নাম হৈছে ত্ৰিদীপ কুমাৰ গোস্বামী। নলবাৰী জিলাৰ সমাৰকুচিৰ ত্ৰিদীপ কুমাৰ গোস্বামী আমেৰিকাত তেওঁ প্ৰতিষ্ঠিত সুদূৰ আমেৰিকা যুক্তৰাষ্ট্ৰত কাৰ্বন ক্ৰেডিট আঁচনি জালিয়াতিত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে এইগৰাকী যুৱ বিজ্ঞানীৰ বিৰুদ্ধে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ৰসায়ন বিজ্ঞানৰ স্নাতক আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা শক্তি প্ৰযুক্তি বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা, পুনৰ জনাইছোঁ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ৰসায়ন বিজ্ঞানৰ স্নাতকোত্তৰ আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা শক্তি প্ৰযুক্তি বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা এইগৰাকী প্ৰতিষ্ঠিত বিজ্ঞানী আমেৰিকাত তেওঁ প্ৰতিষ্ঠা লাভ কৰিছে। তেওঁ সুদূৰ আমেৰিকাত যুক্তৰাষ্ট্ৰত কাৰ্বন ক্ৰেডিট আঁচনি জালিয়াতিত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে আৰু এই মুহূৰ্তত যি তথ্য, যি অভিযোগ উত্থাপন হৈছে, আমেৰিকাৰ ফেডাৰেল প্ৰসিকিউটৰসকলে যি অভিযোগ আনিছে সেই অভিযোগ অনুসৰি CQC ইম্পেক্ট ইনভেষ্টাৰ্ছ নামৰ আন্তৰ্জাতিক প্ৰতিষ্ঠানটোত কাৰ্বন আৰু বহন ক্ষমতা একাউণ্টিঙৰ প্ৰাক্তন মুৰব্বী হৈছে ত্ৰিদীপ কুমাৰ গোস্বামী। যি ত্ৰিদীপ কুমাৰ গোস্বামীয়ে লাখ লাখ ডলাৰ মূল্যৰ কাৰ্বন ক্ৰেডিট মিছাকৈ সুৰক্ষিত কৰাৰ নামত তথ্যৰ বিসংগতি সংঘটিত কৰাৰ দৰে গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু একেদৰে আঁচনিখনৰ নামত বিনিয়োগকাৰীক প্ৰতাৰণা কৰি CQCয়ে সংগ্ৰহ কৰে 250 মিলিয়ন ডলাৰৰো অধিক ধন। এনেদৰে বিনিয়োগকাৰীক প্ৰতাৰণা কৰি CQCয়ে সংগ্ৰহ কৰিছে, CQC ইম্পেক্ট ইনভেষ্টাৰ্ছ নামৰ এটা আন্তৰ্জাতিক প্ৰতিষ্ঠান, আৰু বিনিয়োগকাৰীক প্ৰতাৰণা কৰি এই প্ৰতিষ্ঠানটোৱে 250 কোটি মাৰ্কিন ডলাৰৰো অধিক ধন আত্মসাত কৰাৰ দৰে গুৰুতৰ তথা চাঞ্চল্যকৰ অভিযোগ উত্থাপন হৈছে, যি নেকি আন্তঃৰাষ্ট্ৰীয় এই বিতৰ্কটোত নাম সাঙুৰ খাই পৰিছে অসমৰ এইগৰাকী বিজ্ঞানী ত্ৰিদীপ কুমাৰ গোস্বামীৰ। আমি পুনৰ জনাইছোঁ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা তেওঁ ৰসায়ন বিজ্ঞানত আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা শক্তি প্ৰযুক্তি বিষয়ৰ স্নাতকোত্তৰ ডিগ্ৰীধাৰী ত্ৰিদীপ কুমাৰ গোস্বামীয়ে প্ৰথমে ভাৰতৰ প্ৰতিষ্ঠিত কেন্দ্ৰীয় বিদ্যুৎ ৰসায়ন গৱেষণা প্ৰতিষ্ঠানত হাইড্ৰজেন শক্তিৰ গৱেষক হিচাপে তেওঁ প্ৰাৰম্ভিক কৰ্মজীৱন আৰম্ভ কৰিছিল আৰু তাৰ পিছত পৰৱৰ্তী সময়ত নিজৰ প্ৰতিভাৰ বলত, কাৰণ তেওঁ যিহেতু অত্যন্ত এগৰাকী মেধাৱী ছাত্ৰ আছিল, ছাত্ৰ অৱস্থাৰ পৰাই এগৰাকী অত্যন্ত মেধাৱী, তেওঁৰ মেধাৰ বলত যোগদান কৰিবলৈ সক্ষম হ'ল CQC ইম্পেক্ট ইনভেষ্টাৰ্ছ নামৰ এই আন্তৰ্জাতিক প্ৰতিষ্ঠানটোত। এই আন্তৰ্জাতিক স্তৰৰ প্ৰতিষ্ঠানটোৱে আফ্ৰিকাৰ গ্ৰামাঞ্চল আৰু দক্ষিণ পূব এছিয়াত পৰিষ্কাৰ ৰন্ধন চুলাৰ জৰিয়তে নিৰ্গমন হ্ৰাস কৰাৰ দাবী কৰি স্বেচ্ছামূলক কাৰ্বন ক্ৰেডিট সৃষ্টি কৰা প্ৰকল্পটো যথেষ্ট লাভান্বিত হোৱাৰ কথা উল্লেখ কৰা হৈছিল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰসিকিউটৰসকলে দিয়া এক যৌথ বিবৃতিত কোৱা হৈছে যে 2021ৰ পৰা 2023 চনত গোস্বামী আৰু CQCৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী বিষয়াক কেনেথ নিউকমছে প্ৰতিষ্ঠানটোৰ প্ৰকল্পসমূহৰ সফলতাৰ স্তৰ বৃদ্ধিৰ বাবে পৰিসংখ্যাৰ বিসংগতি ঘটোৱাৰ কথা উল্লেখ কৰা হৈছে। এনেধৰণৰ কিছুমান প্ৰকল্পৰ ভিতৰত আছিল আফ্ৰিকাৰ গ্ৰামাঞ্চল আৰু দক্ষিণ পূব এছিয়াৰ দেশসমূহত কাৰ্বন নিৰ্গমন হ্ৰাসত সহায়ৰ উদ্দেশ্যে ব্যৱহৃত পৰিষ্কাৰ ৰন্ধন চুলাৰ সংযোগ। এই ৰন্ধন চুলাৰ সংযোগ বহু ভুৱাকৈ ৰন্ধন চুলাৰ সংযোগ দেখুৱাই এনেদৰে 250 মাৰ্কিন ডলাৰৰ জালিয়াতি সংঘটিত কৰাৰ এই অভিযোগ উত্থাপন হৈছে ৰন্ধন চুলাৰ সংযোগৰ নামত। এই কেলেংকাৰী, এই প্ৰকল্পৰ নামত লাখ লাখ ডলাৰৰ কাৰ্বন ক্ৰেডিট অবৈধভাৱে ইছ্যু কৰা হৈছিল
আৰু অবৈধভাৱে ক্ৰেডিট ইস্যু কৰি সেই হোৱা প্ৰকল্পসমূহৰ সফলতাৰ প্ৰতিবেদন দাখিল কৰাৰো অভিযোগ উত্থাপন হৈছিল দুয়োজনৰ বিৰুদ্ধে। লক্ষণীয়ভাৱে এই ইনফ্লেটেড কাৰ্বন ক্ৰেডিটসমূহ চিকিউচিয়ে কাৰ্বন নিৰ্গমন বহু পৰিমাণে হ্ৰাস কৰিবলৈ সক্ষম হোৱা বুলি দাবী কৰি আহিছে। বিনিয়োগকাৰীৰ ওচৰত বিক্ৰী কৰি আহিছিল এই ক্ৰেডিট আঁচনি আৰু এনেদৰে জালিয়াতিৰে বিনিয়োগকাৰীসকলৰ পৰা 250 মিলিয়নতকৈও অধিক ধন চিকিউচিয়ে আহৰণ কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে মার্কিন ন্যায় বিভাগে ত্রিদীপ কুমার গোস্বামী আর নিউকমসর বিরুদ্ধে কেইবাটাও অপরাধের অভিযোগ উত্থাপন করেছে, কেইবাটাও অপরাধের অভিযোগ ইতিমধ্যে উত্থাপন হয়েছে। ইতিমধ্যে মার্কিন ন্যায় বিভাগে গোস্বামী আর নিউকমসর বিরুদ্ধে এই অভিযোগ উত্থাপন করে তদন্ত চলাই আছে। তার ভিতর তার পণ্য সিকিউরিটিজ জালিয়াতির ষড়যন্ত্র অন্যতম। অবশ্যই সংশ্লিষ্ট কর্তৃপক্ষের সঙ্গে সহযোগিতা আগবহা আর বিষয়টির সমাধানের প্রচেষ্টার বাবে সিকিউসিয়ে এনে অপরাধমূলক অভিযোগের পৰা হাত সরা বলেও জানিপরা হয়েছে। কিন্তু প্রতিষ্ঠানটির জড়িত কার্যবাহী বিষয়াসকল এতিয়া সম্মুখীন হবলগিয়া হয়েছে বিচারের। এতিয়া কাঠগড়াত উঠিবলগিয়া হব পাৰে এই সকল অভিযুক্ত বিষয়া। সিকিউসির প্রাক্তন মুখ্য পরিচালন বিষয়া জেসন স্টিলে ইতিমধ্যে নিজের দোষ স্বীকার করা বলে জানিপরা হয়েছে। নিজের দোষ স্বীকার করার মার্কিন সরকারক ইয়ার তদন্তত সহায় আগবহা বলে জানিপরা হয়েছে। আর এই সন্দর্ভত ইতিমধ্যে রুজু হওয়া গোচরটর স্বেচ্ছামূলক কার্বন ক্রেডিট বজারের বিশ্বাসযোগ্যতাক প্রভাবান্বিত করেছে সাংঘাতিক ধরনে এই কথা প্রকাশ করা হয়েছে। বিশেষ কার্বন ক্রেডিটর বৈধতাক লৈ সন্দেহর আঙুলি এতিয়া দেখুয়া হয়েছে, সন্দেহর আঙুলি টুয়া হয়েছে। সাধারণতে প্রতিষ্ঠানসমূহে নিজের কার্বন নির্গমনের ক্ষতিপূরণের বাবে ক্রয় করা এই ক্রেডিটসমূহের উদ্দেশ্য হয়েছে যে সেউজ গৃহ গ্যাসের প্রকৃত তথা জুখিবপরা পরিমাণ হ্রাস প্রতিফলিত করা। লক্ষণীয়ভাবে নিউকমসর অধিবক্তায় এই অভিযোগ অস্বীকার করেছে যদিও গোস্বামী ত্রিদীপ কুমার গোস্বামীর প্রতিনিধিয়ে বর্তমান কোনো ধরনের রাজহুয়া বক্তব্য সদরি করা নাই। গতি এতিয়া এইগৰাকী নলবাৰীৰ বিজ্ঞানীৰ এনেকুৱা ধরনের কর্মকাণ্ডই স্বাভাবিকতে সচেতন মহলত তীব্র প্রতিক্রিয়ার সৃষ্টি করেছে। ইনভেস্টর্সক এনেদরে প্রতারণা করা, বিনিয়োগকারীসকলক কার্বন ক্রেডিট আঁচনির নামত প্রতারণা করার এই গুরুতর অভিযোগ উত্থাপন হয়েছে। কারণ আমি যদি চাও শেহতিয়াক বিনিয়োগের নামত যর কেলেঙ্কারি দুর্নীতি সংঘটিত হয়ে আছে সেয়া আমি সকলে দেখি আহিছো। কেনেদরে অনলাইন ট্রেডিংয়ে হোক বা অন্যান্য বিনিয়োগের ক্ষেত্রতে হোক বিভিন্ন দুর্নীতি কেলেঙ্কারিয়ে জোকারি আছে রাজ্য আর তেনে সময়তে এইবার অবশ্যই নহয়, এইবার অবশ্যই এই মহাপ্রবঞ্চক দীপাঙ্কর বর্মন নহয়, দীপাঙ্কর বর্মন ঠিক তেনেদরে বিশাল ফুকন নহয়, এইবার এইবার আমি জনায় আছো অসমৰে এগৰাকী সন্তান আমেরিকাত প্রতিষ্ঠিত এটা আন্তর্জাতিক প্রতিষ্ঠানত কর্মরত এগৰাকী অসমৰ বিজ্ঞানী ত্রিদীপ কুমার গোস্বামীর এই কর্মকাণ্ড বিনিয়োগকারীর পৰা প্রতারণারে 250 নিযুত ডলারের জালিয়াতি সংঘটিত করার এই চাঞ্চল্যকর তথা গুরুতর অভিযোগ উত্থাপন হয়েছে। আর এক কথাত এইগৰাকী বিজ্ঞানীয়ে নলবাৰীৰ এইগৰাকী বিজ্ঞানীয়ে যেন নাক কান কাটিলে সুদূর আমেরিকা যুক্তরাষ্ট্র। প্রিয় দর্শক, এই বিষয়ত আপনি কিভাবে জনাক আপনার মতামত কমেন্ট সেকশনত। ধন্যবাদ।